নমস্কাৰ ছাত্রবন্ধুসকল, অসম চৰকাৰে এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। সেই সিদ্ধান্তটো হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ কামৰ মূল্যায়নক ভিত্তি কৰি কৰ্মচাৰীৰ দৰমহা বৃদ্ধি। হয় ছাত্রবন্ধুসকল, আমি এই গুৰুত্বপূৰ্ণ খবৰটো জানি ল'ম। তাৰ আগতে আপোনালোকক এটা অনুৰোধ, অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰে হৈছে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা ছাত্রবন্ধুসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ছাত্রবন্ধুসকল, অসম চৰকাৰে কেবিনেটত সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ কামৰ মূল্যায়নক ভিত্তি কৰি দৰমহা বৃদ্ধি কৰিব। হয় ছাত্রবন্ধুসকল, আমাৰ ৰাজ্যৰ জিলা উপায়ুক্তসকলৰ কামৰ মূল্যায়নৰ ওপৰত ভিত্তি কৰি জিলা উপায়ুক্তসকলৰ বাৰ্ষিক দৰমহা বৃদ্ধিৰ সিদ্ধান্ত লৈছে। ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আন এটা সুখবৰ হ'ল যে অসম কেবিনেটে অনুমোদন জনাইছে যে দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ অধীনৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ দৰমহা 3% বৃদ্ধি। হয় ছাত্রবন্ধুসকল, দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ অধীনৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ দৰমহা 3% বৃদ্ধি পাইছে। তাৰ অনুমোদন ইতিমধ্যে কেবিনেটে জনাইছে। গতিকে ছাত্রবন্ধুসকল, এইখিনি আছিল আজিৰ আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। আশা ৰাখিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ হৈছে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা ছাত্রবন্ধুসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।